মৰমৰ শিক্ষার্থী সকল আমি লাস্ট ভিডিওত সমতল ক্ষেত্ৰৰ কালিৰ প্ৰথমতে আমি পৰিসীমা কাককৈ শিকিলোঁ কালি কাককৈ শিকিছিলোঁ পৰিসীমা নিশ্চয় তোমালোকৰ মনত আছে যে এটা বন্ধ চিত্ৰৰ সীমা ৰেখাৰ মুঠ দৈৰ্ঘ্যটো হৈছে পৰিসীমা হয়নে আৰু কালি কি আছিলে এটা বন্ধ চিত্ৰই সমতলখনৰ যিখিনি ঠাই আগুৰি থাকে সেইখিনি হৈছে তোমালোকৰ কালি আৰু আমি লাষ্ট ক্লাছত আয়তৰ কালি আয়তৰ পৰিসীমা আৰু আয়তৰ কৰ্ণৰ দীঘৰ কথাও পঢ়িছিলোঁ আজি আমি বৰ্গৰ কালি বৰ্গৰ পৰিসীমা আৰু বৰ্গৰ কৰ্ণৰ বিষয়ে আলোচনা কৰিম এতিয়া চোৱা তোমালোকৰ বৰ্গৰ কালিৰ প্ৰতিশব্দ হ'ল এৰিয়া অফ এ স্কুৱেৰ কাৰণ কালিৰ প্ৰতিশব্দ হৈছে এৰিয়া আৰু বৰ্গ মানে হৈছে স্কুৱেৰ এতিয়া বৰ্গ তোমালোকৰ কি আছিলে নিশ্চয় মনত আছে তোমালোকৰ বৰ্গ হৈছে চাৰিডাল বাহুৰে আগুৰা এটা বন্ধ চিত্ৰ য'ত প্ৰতিটো বাহুৰ দৈৰ্ঘ্য সমান আৰু যাৰ প্ৰতিটো কোণৰ মাপো সমান ইয়াতে ধৰা মই এ বি চি ডি এটা বৰ্গ ল'লোঁ এ বি চি ডি এটা বৰ্গ লৈছোঁ এতিয়া এই বৰ্গটো তোমালোকে জানা যে প্ৰতিটো বাহুৰ যোগ সমান বৰ্গৰ সংজ্ঞামতে প্ৰতিটো বাহুৰ যোগ সমান হ'ব গতিকে আমি আয়তৰ কালিত কি পাইছিলোঁ আয়তৰ কালি আছিলে আমাৰ দীঘ পূৰণ প্ৰস্থ গতিকে বৰ্গৰ কালিৰ ক্ষেত্ৰত আমাৰ তোমালোকে মন কৰা ইয়াতে তুমি মন কৰা এ বি চি ডি এটা বৰ্গ হ'ল ইয়াতে তোমালোকৰ এ বি সমান বি চি সমান চি ডি সমান ডি এ কাৰণ বৰ্গৰ প্ৰতিটো বাহুৰ যোগ সমান হ'ব এইটো কিয় হৈছে যিহেতু বৰ্গৰ প্ৰতিটো বাহুৰ যোগ সমান বা মাপ সমান এতিয়া মই ধৰি ল'লোঁ ধৰা হ'ল তোমালোকে ধৰি ল'লা ধৰা হ'ল বৰ্গৰ বাহুৰ দৈৰ্ঘ্য ধৰি লওঁ বৰ্গৰ এটা বাহুৰ দৈৰ্ঘ্য এটা বাহুৰ দৈৰ্ঘ্য এল একক এল মানে যিকোনো হ'ব পাৰে এককটো মই লিখা নাই এল মানে তোমালোকৰ 2 চেণ্টিমিটাৰ 3 চেণ্টিমিটাৰ 1 মিটাৰ 2 মিটাৰ যিকোনো হ'ব পাৰে এককটো জেনেৰেলাইজ কৰি লৈছোঁ গতিকে তোমালোকে আয়তৰ কালিত আমি কি পাইছিলোঁ দীঘ পূৰণ প্ৰস্থ আৰু বৰ্গৰ ক্ষেত্ৰত কি হয় দীঘ আৰু প্ৰস্থ সমান হয়নে বৰ্গৰ বাবে বৰ্গৰ ক্ষেত্ৰত কি হয় দীঘ সমান প্ৰস্থ হ'ব এতেকে আমি বৰ্গৰ কালি কি পাম বৰ্গৰ কালি হ'ল তোমালোকৰ দীঘ পূৰণ প্ৰস্থৰ ঠাইটো আমি দীঘে লিখিলোঁ হ'ল আৰু এককটো কি হ'ল বৰ্গ একক এতিয়া তোমালোকে দীঘ পূৰণ দীঘক কি লিখিব পাৰা দীঘৰ বৰ্গ অৰ্থাৎ দীঘ স্কুৱেৰ আৰু এককটো হৈ গ'ল তোমালোকৰ একেই আগৰ লগত বৰ্গ একক হৈছে এতিয়া তোমালোকে ইয়াতে কি ধৰিছিলা এটা বাহুৰ দৈৰ্ঘ্য এল একক ধৰিছিলা গতিকে দীঘটো তাৰমানে এটা বাহু দীঘ মানে দুটা বাহুৰ কথা কৈছোঁ গতিকে ইয়াতে তোমালোকে সূত্ৰ হিচাপে মনত ৰাখিব পাৰা এল স্কুৱেৰ বৰ্গ একক এইটো হ'ল তোমালোকৰ এটা বৰ্গৰ কালিৰ সূত্ৰ তাৰমানে তোমালোকে কি পালা বৰ্গৰ কালিৰ সূত্ৰটো হ'ল বাহুৰ বৰ্গ বা দীঘৰ বৰ্গ বা তোমালোকে এল স্কুৱেৰ বুলিও ক'ব পাৰা হ'ব এতিয়া আমি এই বৰ্গটোৰ পৰিসীমা কি সেইটো চাওঁ পৰিসীমা মানে তোমালোকৰ কি আছিলে নিশ্চয় মনত আছে পৰিসীমা কি আছিলে সীমাৰেখাৰ মুঠ দৈৰ্ঘ্য হয়নে গতিকে তোমালোকে যদি কৰা এ বি চি ডিৰ এ বি চি ডি বৰ্গৰ যদি আমি পৰিসীমা উলিয়াব যাওঁ পৰিসীমা তেনেহ'লে আমি কি কৰিব লাগিব এ বি বাহুৰ দৈৰ্ঘ্য এই সীমাৰেখাবোৰ এইবোৰ আমি এল ধৰিছোঁ হয়নে কাৰণ প্ৰতিটো বাহুৰ যোগ এল গতিকে এইটো আমাৰ কি হ'ব এ বি যোগ বি চি যোগ চি ডি যোগ ডি এ হ'ব এতিয়া এইবোৰ যে আমি এ বি চি ডি ডি চি এ বি বি চি চি ডি ডি এ লৈছোঁ ইহঁতৰ মানবোৰটো প্ৰত্যেকৰে মান এল গতিকে এল যোগ এল যোগ এল যোগ এল তাৰমানে কেইটা এল পালা 4 ইনটু এল অৰ্থাৎ 4 ইনটু এলক তুমি কি লিখিব পাৰা এলটো কি এটা বাহুৰ দৈৰ্ঘ্য হয়নে
গতিকে এল যিহেতু এটা বাহুৰ দৈৰ্ঘ্য বুজাইছে তাৰমানে বৰ্গৰ পৰিসীমা কি পালা চাৰি পূৰণ এটা বাহুৰ দৈৰ্ঘ্য এইটো হ'ল তোমালোকৰ বৰ্গৰ পৰিসীমাৰ সূত্ৰ এতিয়া তোমালোকক বৰ্গৰ যদি মই কৰ্ণৰ দৈৰ্ঘ্য এটা কৰ্ণৰ দৈৰ্ঘ্য উলিয়াব যাওঁ কৰ্ণ তোমালোকক আয়তৰ ক্ষেত্ৰত কৈছিলোঁ মনত আছে নিশ্চয় দুটা বিপৰীত শীৰ্ষ বিন্দু লগ লগোৱা অৰ্থাৎ এইটো এইটো হৈছে তোমালোকৰ বৰ্গৰ কৰ্ণ দুডাল কৰ্ণ আছে এফালেও আছে এডাল এডাল কৰ্ণৰ দিশ উলিয়াওঁ এতিয়া তোমালোকে দেখিছা যে এই কৰ্ণডালে কি কৰিছে বৰ্গটো দুটা ত্ৰিভুজত ভাগ কৰিছে আৰু তোমালোকে জানা যে বৰ্গৰ এটা এংগল এটা কোণৰ মাপ হৈছে প্ৰত্যেকটা কোণৰ মাপে 90 ডিগ্ৰী তাৰমানে তোমালোকে দেখিছা যে এইটো এই অংশটো হৈছে এটা সমকোণী ত্ৰিভুজ আৰু যদি এইটো এটা সমকোণী ত্ৰিভুজ হয় তোমালোকে পাইথাগোৰাছৰ সূত্ৰমতে কি পাব পাৰা এতিয়া মই লিখিছোঁ ত্ৰিভুজ এ বি চি সমকোণী হয়নে কাৰণ এটা কোণৰ মাপ 90 ডিগ্ৰী গতিকে তোমালোকে কি পাবা একে পাইথাগোৰাছৰ সূত্ৰমতে কি পাবা বাৰু মই ওপৰত লিখিছোঁ এইখিনি মচি দিছোঁ দেই তোমালোকে এতিয়া পাইথাগোৰাছৰ যদি সূত্ৰ ব্যৱহাৰ কৰা পাইথাগোৰাছৰ সূত্ৰমতে মই কি লিখিব পাৰোঁ এ চি অৰ্থাৎ কৰ্ণৰ বৰ্গ এ চি কৰ্ণৰ বৰ্গ কি হয় বাকী দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান তাৰমানে এ বি স্কুৱেৰ যোগ বি চি স্কুৱেৰ হ'ল তাৰমানে ইয়াৰ পৰা মই এ চি মানটো কি পাম এ চি মানে মই বৰ্গমূল ল'ব লাগিব কিন্তু যিহেতু আমি জানো দৈৰ্ঘ্য কেতিয়াও নেগেটিভ হ'ব নোৱাৰে গতিকে আমি বৰ্গমূল লওঁতেও প্লাছ মাইনাছ চিনটো নিদিওঁ কি কৰিম অকল প্লাছ চিনটো দিম অৰ্থাৎ ধনাত্মক বৰ্গমূল ল'লোঁ আৰু ধনাত্মক বৰ্গমূল ল'লে কি পালোঁ এইটো এ বি স্কুৱেৰ যোগ বি চি স্কুৱেৰ এতিয়া এ বি মানে কিমান লৈছিলা এল গতিকে এইটোৰ মান পালোঁ এল স্কুৱেৰ প্লাছ এল স্কুৱেৰ এককটো যিহেতু আমি নাজানো গতিকে এইটো একক বুলিয়ে লিখোঁ হ'ব গতিকে এল স্কুৱেৰ ইনটু এল স্কুৱেৰ মানে কিমান হ'ল প্লাছ এল স্কুৱেৰ মানে টু এল স্কুৱেৰ আৰু এককটোতো এককে আছে হ'ব এতিয়া মই কি কৰিম আমি জানো যে বৰ্গমূলৰ ভিতৰত যদি বৰ্গ সংখ্যা থাকে তেন্তে তাৰ পৰা এটা সংখ্যা ওলাই আহে কিন্তু আমাৰ ৰুটোভাৰটো টুটো একলেই আছে গতিকে এইটোৰ মান হ'ল ৰুট টু আৰু এলটো বৰ্গমূলৰ বাহিৰলৈ আহি গ'ল তাৰমানে ৰুট টু ইনটু এল একক এইটো হৈছে তোমালোকৰ এটা বৰ্গৰ কৰ্ণৰ দীঘৰ সূত্ৰ তাৰমানে তোমালোকে মন কৰা বৰ্গৰ ক্ষেত্ৰত তোমালোকে কালি পালা দীঘৰ বৰ্গ বা বাহুৰ বৰ্গ বা সূত্ৰ হিচাপে যদি লেংথটো এল হয় তেনেহ'লে কি হ'ব বৰ্গৰ কালি হ'ল এল স্কুৱেৰ এককটো মন কৰিবা বৰ্গ একক ঠিক তেনেকৈ পৰিসীমা হ'ল ফ'ৰ ইনটু এল অৰ্থাৎ ফ'ৰ ইনটু বাহুৰ দৈৰ্ঘ্য আৰু কৰ্ণৰ সূত্ৰটো হ'ল কিমান ৰুট টু ইনটু এল এইখিনি কথা তোমালোকে মনত ৰাখিবা হ'ব এতিয়া আমি এটা প্ৰশ্ন এটা ডিছকাছ কৰোঁ ৰ'বা এতিয়া আমি এটা প্ৰশ্ন ডিছকাছ কৰোঁ হা মই তোমালোকক প্ৰশ্নটো লিখি দিছোঁ এটা বৰ্গৰ তোমালোকে এটা বাহুৰ দিশ লোৱা বাহুৰ দিশ ধৰা মই ল'লোঁ 400 মিটাৰ এটা বৰ্গৰ মই বাহুৰ দিশ লৈছোঁ 400 মিটাৰ এতিয়া তুমি বৰ্গটোৰ বাহুৰ দিশ লৈছোঁ দেই মন কৰা বৰ্গটোৰ কালি পৰিসীমা আৰু এটা কৰ্ণৰ দিশ নিৰ্ণয় কৰা তোমালোকে প্ৰশ্নটো বুজি পাইছা নিশ্চয় বৰ্গটোৰ বাহুৰ দিশ দিয়া আছে তোমালোকে বৰ্গটোৰ কালি পৰিসীমা আৰু এটা কৰ্ণৰ দিশ নিৰ্ণয় কৰিব লাগে সদায় তোমালোকে যেতিয়া এনেকুৱা প্ৰশ্ন থাকে কি দিয়া আছে লিখি ল'বা তাৰপিছত সূত্ৰ প্ৰয়োগ কৰিবা সূত্ৰটো লিখিবা আৰু তাতে তাৰ মানবোৰ বহুৱাই যাবা ডাইৰেক্ট কুৱেশ্যন হ'ব হা গতিকে ইয়াতে মই সমাধানৰ কাৰণে প্ৰথমতে কি দিয়া আছে লিখি ল'ব লাগিব তো মই সমাধানটো ষ্টাৰ্ট কৰিছোঁ কি দিয়া আছে এটা বৰ্গৰ বাহুৰ দিশ দিয়া আছে এটা বৰ্গৰ
বাহুৰ দীৰ্ঘ মই এইটো চিম্বলটো ব্ৰেকেটত লিখি দিছোঁ এল বুলি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ চিম্বলটো যদি লিখি দিয়া এটা বৰ্গৰ বাহুৰ দীৰ্ঘ ইয়াতে কুৱেশ্যনতে কিমান দিয়া আছে 400 মিটাৰ হ'ল গতিকে মই উলিয়াব লাগিব কালি গতিকে বৰ্গৰ কালিৰ সূত্ৰ লিখোঁ বৰ্গৰ কালি তুমি এবাৰ দীঘৰ স্কুৱেৰ বুলি নিলিখিলেও হ'ব কাৰণ তুমি দীঘ মানে যে এল বুজাইছে লিখিয়ে দিছা গতিকে তুমি ইয়াতে লিখিব পাৰা এল স্কুৱেৰ এল স্কুৱেৰ তাৰমানে কিমান এলৰ মানটো তোমাৰ হাতত ধৰি লৈছিলা 400 বৰ্গ আৰু এককটো লিখা বৰ্গ মিটাৰ কালিৰ এককটো লিখোঁতে কিন্তু ভুল নকৰিবা দেই কালিৰ এককত সদায় তোমালোকৰ বৰ্গ মিটাৰ মানে বৰ্গটোত আহিব বৰ্গটো গতিকে 4×4 = 16 আৰু 4 শূন্য আহি গ'ল তাৰমানে তোমালোকে পালা একক দহক শতক হাজাৰ ফুট একক দহক শতক হাজাৰ অযুত লাখ 160,000 বৰ্গ মিটাৰ এইটো হ'ল তোমালোকৰ বৰ্গটোৰ কালি এতিয়া আমি এই বৰ্গটোৰ আমাক কি লাগে পৰিসীমা লাগিব আৰু এটা কৰ্ণৰ দীঘু লাগিব মই মাত্ৰ সূত্ৰটো লওঁ আৰু তাতে বহাই যাম হা এতিয়া মই পৰিসীমালৈ আহোঁ গতিকে মই পৰিসীমাৰ সূত্ৰটো লিখিম পৰিসীমাৰ সূত্ৰটো কি বৰ্গৰ পৰিসীমা সূত্ৰটো হৈছে 4×L কাৰণ এলটো মই বাহুৰ দৈৰ্ঘ্য লিখিছিলোঁ হ'ব বাহুৰ দৈৰ্ঘ্য লিখিলেও হ'ব দেট ইজ ইকুৱেল টু 4×400 এইটোতো এটা দৈৰ্ঘ্য হয় গতিকে মিটাৰ তাৰমানে 4×4 = 16 আৰু পিছত দুটা শূন্য দিলা সেইটো হ'ল তোমালোকৰ বৰ্গটোৰ পৰিসীমা নেক্সট আমাৰ আহিলোঁ কি বৰ্গৰ কৰ্ণটো দিঘ লাগিব গতিকে বৰ্গৰ কৰ্ণৰ দীঘলৈ আহোঁ চিত্ৰটো কি হয় সেইটো সদায় লিখিবা দেই বৰ্গৰ কৰ্ণৰ দীঘ কিমান আছিলে আমাৰ √2×L তাৰমানে √2টো কিমান এলৰ মানটো কিমান √2×400 মিটাৰ সাধাৰণতে আমি ৰুট অভাৰটো পিছত লিখোঁ সেইকাৰণে মই এইটোক লিখিব পাৰোঁ 400√2 মিটাৰ এইটো হ'ল তোমালোকৰ বৰ্গটোৰ কৰ্ণৰ দীঘ নিশ্চয় তোমালোকে ধৰিব পাৰিছা হ'ব এতিয়া মই আন এটা প্ৰশ্নলৈ আহোঁ এইখিনি লিখি ল'বা তোমালোকে ধুনীয়াকৈ মই নেক্সট কুৱেশ্যন এটালৈ আহোঁ কুৱেশ্যনটো হৈছে তোমালোকে জাষ্ট এক মিনিট হা মই কুৱেশ্যনটো কিতাপৰ পৰা লিখি দিছোঁ এটা আয়তৰ দিয়া আছে দীঘ 13 কিলোমিটাৰ দীঘ 13 কিলোমিটাৰ তাৰপিছত তোমালোকৰ দিয়া আছে কালি 143 বৰ্গ কিলোমিটাৰ একেটা এককতে দিছোঁ আয়তৰ দীঘ দিয়া আছে 13 কিলোমিটাৰ আৰু কালি হ'ল 143 বৰ্গ কিলোমিটাৰ হ'লে আয়তটোৰ প্ৰস্থ তাৰপিছত তোমালোকৰ পৰিসীমা আয়তটোৰ প্ৰস্থ পৰিসীমা আৰু কৰ্ণৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা ইয়াতে তোমালোকৰ এইটো ডাইৰেক্ট কুৱেশ্যন নহয় অকণমান বেলেগকৈ আছে দিয়া ইয়াতে কি কি দিয়া আছে সেইটো মন কৰা তোমালোকৰ দিয়া আছে ইয়াতে এটা বৰ্গৰ দীঘ দিয়া আছে দীঘ দিয়া আছে আৰু কালি দিয়া আছে আৰু উলিয়াব লাগে কি বৰ্গটোৰ প্ৰথমতে প্ৰস্থ উলিয়াই লোৱা আৰু প্ৰস্থ জানিলে আমি পৰিসীমা আৰু কৰ্ণ দৈৰ্ঘ্য উলিয়াব পাৰিমেই এইটো মন কৰা চিত্ৰটো কি হয় আয়ত গতিকে কি দিয়া আছে প্ৰথমতে লিখি লোৱা সমাধানত প্ৰথমতে মই কি দিয়া আছে লিখি ললোঁ দিয়া আছে আয়তৰ দীঘ দিয়া আছে আয়তৰ দীঘ হ'ল 13 কিলোমিটাৰ অ'কে আয়তটো তোমালোকক কালিও দিয়া আছে মই কমাই দি দিছোঁ আয়তৰ কালি দিয়া আছে 143 বৰ্গ কিলোমিটাৰ তোমালোকে প্ৰশ্ন উলিয়াব লাগে গতিকে মই প্ৰশ্নটো বি বুলি দীঘটোত মই এল বুলি চিম্বলটো ইউজেই কৰিলোঁ এতিয়া তেতিয়া আমাৰ কৰিবলৈ সহজ হয় এতিয়া মই ধৰি লওঁ ধৰা হ'ল নধৰা কিয় কৰিব পাৰি চিধা চিধিও ধৰা হ'ল আয়তটোৰ এই যিটো পাৰ্টিকুলাৰ আয়ত লৈছোঁ সেইটো হা আয়তটোৰ প্ৰস্থ উলিয়াব দিছে প্ৰস্থ সমান বি কিন্তু একক তুমি এবাৰ একক লিখিব নোৱাৰা কিলোমিটাৰ আছে গতিকে বি কিলোমিটাৰ বুলি ধৰি লোৱা
গতিকে তোমালোকে এটা আয়তৰ কালি দিয়া আছে গতিকে কালিৰ সূত্র প্রয়োগ করা গতিকে কালিৰ সূত্রত প্রস্থক মই বিবিল ধৰি লৈছো হল এটা আয়তৰ কালিৰ সূত্র প্রয়োগ করো এটা আমার লগতে প্রস্থটো আহি যাব আয়তর কালি দিয়া আছে কারণে কালির সূত্র প্রয়োগ করল পরিসীমা দিলে পরিসীমার সূত্র প্রয়োগ করল হেতেন গতি কালি মানে কি হল দিঘ পূরণ প্রস্থ তুমি এল ইন্টু বি লিখি পারা এই ক্ষেত্র গতি যি মান দিয়া আছে বহাই যাও এতে কালির মানটো কি দিয়া আছে কালি দিয়া আছে তোমালোক 143 গতি কালির ঠাইত তোমালকে বহাই দিয়া 143 দিঘ দিয়া আছে তোমালকর 13 আর প্রস্থ উলিয়াব দিছে প্রস্থটো ইয়াৰ লগত পূৰণ হৈ আছে গতিকে প্রস্থ উলিয়াব লাগিলে মই কি কৰো বা সিধা সিধি প্রস্থ হঠাৎ কালি হৰণ দিঘ লিখি দিলেও হ'ব গতিকে প্রস্থ উলিয়াবলৈ মই কি কৰিব লাগিব এই তেৰাটো এফালে আনিব লাগিব অর্থাৎ 143 তেৰাটো এফালে পূৰণ হৈ আছে গতিকে হৰণ হৈ যাব গতিকে প্রস্থ মানে কিমান পালো 143 / 13 আৰু কিমান হ'ব তেৰাটো কাটা কাটি যাব তেৰটো যদি ইয়াক কাটো তেৰ এগুণ তেৰ আকৌ এগুণ তেৰ তাৰমানে প্রস্থ মানে মই কিমান পালো ইয়াতে প্রস্থ কাটাকাটি করলে পালো 11 গতি আমি এককর সঙ্গে প্রস্থটি লিখি দিও তারপর আমি নেক্সট কি উলিয়াব লাগবে পরিসীমা আর কর্ণর দৈর্ঘ্য উলিয়াম গতি আমি ইয়ারপর দেখিল এতেকে আয়তর প্রস্থ প্রস্থ কি পালো 11 কিলোমিটার একক লিখিব নাপাহরিবা একক তো বহুত ইম্পর্টেন্ট হয় এটা আমি আয়তর পরিসীমা উলিয়াও এতিয়া মই যদি আয়তর পরিসীমা উলিয়াও আয়তর পরিসীমা পরিসীমা কি আছিল তোমালোকৰ নিশ্চয় মনত আছে 2 × দিঘযোগ প্রস্থ এটা দিঘ মানে তো মই আহি লিখিছোঁৱেই প্রস্থ মানে বি লিখিছোঁ গতিকে মানটো বহুৱাই দিলোঁ তাৰ মানে মই কিমান পালো 2 × এল মানে কিমান আছিলে 13 আর প্রস্থ বি মানে পালো 11 এককটো হৈ গল কিলোমিটার হৈছে এতিয়া মই নেক্সট কি করো যিখিনি প্রয়োজন নাই মচি দিছো দেই এতিয়া মই জাস্ট ক্যালকুলেশন করব লাগিব সো 2 × প্রথমে বন্ধনী কামখিনি করো 3 × 4 = 2 কিলোমিটার তার মানে কি হল 4 × 2 = 2 × 4 কিলোমিটার অর্থাৎ মই কিমান পালো আয়তৰ পরিসীমা পালো 48 কিলোমিটার হৈছে তাৰপিছত মোক লাগিব আয়তৰ কর্ণৰ আয়তর কর্ণ দিঘ কি আছে সূত্রটি মনত আছে নিশ্চয় সূত্রবর কিন্তু মনত রাখবা দেই এল স্কোয়ার প্লাস বি স্কোয়ার এল মানে আমি পাইছিল দৈর্ঘ্য 13 তো 13² + 11² আর একক হয়ে গেল কিলোমিটার সংখ্যাখানি যেটা বহুয়াই দিবা একক লগে লগে লিখে যাবা 13² করলে আমি কিমান পাম 169 আর 11² করলে পালো 121 আর যোগ করলে কি পাম দিস ইজ ইকুয়াল মানে এখানে লিখে দিছো দেই রুট ওভার 9 × 10 = 0 হাতে গেল 1 × 6 = 8 × 9 × 1 = 2 × 3 কিলোমিটার তার মানে এটু হয়ে গেল 390 কিলোমিটার এটু হল তোমালকর কোয়েশনটোর আনসার নিশ্চয় তোমালকে ধরব পারিছা কেনেকে করব লাগিব প্রশ্নবুর ওকে মই আরো একটা প্রশ্ন তোমালক করি দিও তারপর আমি নেক্সট অনুকিলনিলে যাও হয়তো মই নেক্সট ভিডিওতে তোমালক অনুকিলনির প্রশ্ন উত্তরবুর করে দিব পারো দেই এটা আমি নেক্সট কোয়েশনটোলে যাও এখন বর্গাকার পথারর 3 নম্বর প্রশ্নটো কৰিছো এখন বর্গাকার পথারর বাহুদি পথারর এটা বাহু 64 মিটার ওকে এখন আয়তাকার পথারর এখন আয়তাকার পথারর কালি যদি ইয়ার সমান আর পথারখনের প্রস্থ আর পথারখনের প্রস্থ 32 মিটার তেন্তে দাঁড়ি তেন্তে দিঘ কিমান
এটা প্রশ্নটো তোমালোকে ভালদৰে মন কৰা তোমালোকক প্রশ্নটোত কি দিয়া আছে ইয়াতে তোমালোকক দিয়া আছে এখন বর্গাকার পথাৰৰ এটা বাহুৰ দিক দিয়া আছে বর্গাকার পথাৰখনৰ এটা বাহুৰ দিক দিয়া আছে তাৰ পিছত তোমালোকক কৈ দিছে যে আয়তাকার পথাৰখনৰ কালি ইয়াৰ কালিৰ সমান ইয়াৰ মানে বৰ্গটোৰ কালি সমান বৰ্গটোৰ বাহুৰ দিক দিয়া আছে গতিকে তোমালোকে বৰ্গৰ কালি উলিয়াব পাৰিবা হয়নে আৰু তোমালোকক কি দিয়া আছে আয়তাকার পথাৰখনৰ কালি বৰ্গৰ কালিৰ সমান আয়তাকার কালি পথাৰৰ কালি বৰ্গৰ কালি যিটো পাবা সেটি হ'ল আয়তাকার পথাৰৰ কালি তাৰ পিছত আকৌ দিয়া আছে আয়তাকার পথাৰখনৰ প্ৰস্থটো দিয়া আছে তুমি উলিয়াব লাগে দিক গতিকে কি দিয়া আছে আমি তাৰ পৰা কেলকুলেচনটো ষ্টাৰ্ট কৰো প্ৰথমতে তোমালোকক দিয়া আছে সমাধানৰ কাৰণে এটা বৰ্গৰ কালি দিয়া আছে হয়নে অ বৰ্গৰ বাহুৰ দিক দিয়া আছে গতিকে দিয়া আছে বৰ্গৰ বাহুৰ দিক বৰ্গৰ বাহুৰ দিক কিমান দিয়া আছে 64 মিটাৰ গতিকে বৰ্গটোৰ কালি লিখিব পাৰা গতিকে বৰ্গৰ কালি কিমান হ'ব তোমালোকৰ নিশ্চয় মনত আছে এইমাত্ৰ কৰিছিলোঁ হে বৰ্গৰ কালি হ'ল দীঘৰ বৰ্গ দীঘৰ স্কুৱেৰ তাৰ মানে পালো এটো 64 স্কুৱেৰ একক হ'ল বৰ্গ মিটাৰ মই বৰ্তমান কেলকুলেচনটো নকৰো আৰু এনেকৈ থৈছোঁ তাৰ মানে 64 ইনটু 64 বর্গ মিটার হিসাবত রাখিছো কারণ মই পিছত ক্যালকুলেশন করব পারো কিন্তু জানো যে আমার আয়তর কালি আর বর্গর কালি সমান বলে কইছে তো আমি কম্পেয়ার করি আর কম্পেয়ার করলে তো কাটাকাটি যাবই গতি মই আগতিয়াকে সেই কারণে পূরণখিনি করে সময় নষ্ট নকরো আর হ্যাঁ তারপর তোমালোক প্রশ্ন কি দিয়া আছে এটা বর্গর কালি তো উলিয়ালো দিক দিয়া আছে কারণে তারপর তোমালোক প্রশ্ন দিয়া আছে আয়তর কালি আর বর্গর কালি সমান হয়নে আয়তর দিক দিয়া আছে আর প্রস্থ দিয়া আছে দিক তো মই ধরে লো হব গতি তুমি ধরে লওয়া এবার ধরা হল ধরা হল আয়তাকার পথারর দিকটো ধরব আমার কি দিয়া আছে প্রশ্ন দিয়া আছে ন ওকে আয়তাকার পথারর দিকটো ধরলো এল আর এককটো এটা মিলাই লিখিম মিটার তাহলে তোমালোকৰ প্রশ্নমতে কি দিয়া আছে প্রশ্নমতে আয়তাকার পথারর কালি আৰু আয়তাকার পথাৰৰ কালি কাৰ কালি সমান বৰ্গৰ কালি সমান সমান বৰ্গাকাৰ পথাৰৰ কালি এইটো দিয়া আছে হয়নে আয়তাকার কালি পথাৰৰ আমি কালিটো নাজানো কিন্তু বৰ্গাকাৰ পথাৰৰ কালিটো আমি জানো আয়তাকার কালি পথাৰৰ কালি হলে সূত্ৰটো কি দিক পূৰণ প্ৰস্থ দিকটো তুমি ধৰি লৈছিলা এল আর প্রস্থটো তোমালোকক কিমান দিয়া আছিলে সিক্স প্রস্থটো দিয়া আছিল 32 মিটার গতিকে এটি বহাই দিয়া 32 ইফালে বর্গাকার কালি কিমান পাইছিলা 64 ইন্টু 64 বুঝি পাইছা নিশ্চয় আয়তর কালির সূত্রটো আমি বহাই দিছো দিক পূরণ প্রস্থ দিক তোমালোকৰ এল দিয়া নাই জানে এলটো বহাইছা আর প্রস্থটো তোমালোকৰ হাতত দিয়া আছিলে 32 মিটার এককটো একেই আছে এতিয়া মই এলৰ মানটো উলিয়াব লাগে আৰু এখিনি মই ক্যালকুলেশন কৰি পাইছো গতিকে এল ইজ ইকুয়াল টু কিমান পাম 64 ইনটু 64 32 টু রাইট হ্যান্ড সাইডত আনিলে তোমালোকৰ হৰণ হৈ যাব কাৰণ ইফালে এলৰ লগত পূৰণ হৈ আছে কাল বৰ্তমান মই একক লিখা নাই সমীকৰণটো সমাধান কৰি লৈ শেষত আমি একক লিখি দিম গতিকে এতিয়া তোমালোকে জানা আই দুইৰে কাটিব পাৰা বা 32 দুবাৰ গলেও তোমালোকৰ হৈ গ'ল 64 গতিকে এল মানে কিমান পালা 64 ইনটু 2 4 দুগুণ 8 6 দুগুণ 12 তাৰ মানে তুমি কিমান পালা একেকে আয়তাকাৰ পথাৰৰ দিকটো তোমালোকে পালা একক লিখিবৰ কাৰণে শেষত এইখিনি লিখাটো ইম্পৰ্টেণ্ট 120 মিটাৰ তোমালোকে ভালদৰে ভিডিঅ'টো চাবা নেক্সট ক্লাছত মই অনুশীলনী অংকবোৰ আৰম্ভ কৰিম আজিলৈ থৈছোঁ থেংক ইউ